নমস্কাৰ মেজমেলৰ মজিয়ালৈ আপোনাক জনাইছোঁ আন্তৰিক আদৰণি প্ৰিয়দৰ্শক আজি মেজমেলৰ মজিয়াত আমাৰ মাজত উপস্থিত নগাঁও সমষ্টিৰ সাংসদ অসমৰ প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ বৰদলৈ ডাঙৰীয়া নমস্কাৰ নমস্কাৰ এই সম্ভৱতঃ এইবাৰকে ধৰি আপুনি তৃতীয়বাৰৰ বাবে মেজমেললৈ আহিছে আৰু এইবাৰ মেজমেলৰ গুৰুত্ব সুকীয়া কাৰণ নিৰ্বাচন প্ৰায় সমাগত আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত গোটেই ৰাজনৈতিক সমীকৰণ বহুত ইফাল সিফাল হৈছে বৰদৈ ডাঙৰীয়া যিটো দেখা গৈছে যে চৰকাৰৰ জনপ্ৰিয়তা কমিছে কেন্দ্ৰীয় চৰকাৰেই হওক অথবা ৰাজ্য চৰকাৰেই হওক এই কথাটো যিবিলাক ফিগাৰ্ছ আহিছে যিবিলাক বিশ্লেষণ আহিছে যিবিলাক সমীক্ষা আহিছে এই সমীক্ষাবিলাকৰ পৰা দেখা গৈছে যে চৰকাৰৰ জনপ্ৰিয়তা কমিছে কিন্তু আনুপাতিকভাৱে চৰকাৰৰ জনপ্ৰিয়তা কমাৰ বিপৰীতে কিন্তু বিৰোধী পক্ষই তাক মূলধন কৰিবলৈ সমৰ্থ এতিয়াও হোৱা নাই জনগনৰ সন্মুখত সেই ছবিখন আজিও স্পষ্ট ৰূপত ধৰা দিয়া নাই আপুনি কি কয় এটা কথা ঠিক যে চৰকাৰৰ জনপ্ৰিয়তা আমি নিজে এতিয়া গাঁৱে ভূঞে ঘূৰি আছোঁ সমষ্টিত চুকে কোনে গৈ আছোঁ বা অসমৰ বিভিন্ন জেগাত গৈ আছোঁ বা ভাৰতবৰ্ষৰ মই মাজতে এসপ্তাহ এসপ্তাহ দুসপ্তাহ ছত্তিশগড়ত আছিলোঁ দলীয় কামত গৈছিলোঁ আৰু তেলেংগানাত আছিল দলীয় কামত গৈছিলোঁ সেইবিলাক ৰাজ্যটো দেখিলোঁ এখন উত্তৰ ভাৰতৰ এখন দক্ষিণ ভাৰতৰ অসমৰ কথাটো বাদেই দিছোঁ তাত দেখিছোঁ যেতিয়া আমি গৈছোঁ বা মই যেতিয়া তাত থাকি লৈছিলোঁ দলীয় কামত এটা কথা একেবাৰে স্পষ্ট যে মানুহে এইবাৰ পৰিৱৰ্তন বিচাৰিছে আৰু পৰিৱৰ্তন বিচাৰিছে মানে মই চিৰাচৰিত্ৰ যিটো নিয়মীয়াভাৱে কয় সেইটো কাৰণে কোৱা নাই চাওক মই এইটো কথা মোৰ অনুভৱ হৈছে যে ঔষধৰ যেনেকৈ এটা এক্সপেৰি ডেট থাকে যে ইমান দুবছৰ থাকিব বা তিনি বছৰ ইয়াৰ গুণগত মান থাকিব বিজেপি দলৰ যিটো পলিটিক্স সেই পলিটিক্সৰো এক্সপেৰি ডেট শেষ হৈছে এইকাৰণেই শেষ হৈছে কাৰণ কিমান দিন আৰু হিন্দু মুছলমান কৰি মানুহক তেওঁলোকে আমাৰ আমি এই বিভাজনীয় ধৰ্মীয় ধৰ্মান্ধাৰ বিষ বাচপ ছটিয়াই কিমান দিন ক'ৰবাত পুলৱামা কৰিব ক'ৰবাত বেলেগ কৰিব ইলেকশ্যনৰ আগতে আৱেগিকভাৱে গোটেইবিলাকক প্ৰতিশ্ৰুতি কৰিব কিমান দিন চলিব মানুহে গম পাই গ'ল পেটাৰ্ণটো আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া ভাষণতো পেটাৰ্ণটো ওলাই গৈছে আজিকালি গতিকে সেইকাৰণে মানুহে এতিয়া অলপ তিক্ত বিৰক্ত হৈছে আৰু তাৰ বিপৰীতে মই ভাবোঁ যিটো ইণ্ডিয়া এলায়েঞ্চ যিটো হৈছে কংগ্ৰেছ স্বাভাৱিকতে কংগ্ৰেছটো চাৰিওফালেই আছে ভাৰতবৰ্ষৰ চাৰিওফালে আছে ক'ৰবাত অলপ দুৰ্বল বা ক'ৰবাত বৰ বেছি শক্তিশালী কিন্তু কংগ্ৰেছে এটা কথা নিশ্চয় কৰি লৈছে যে এৰা ধৰা আমাৰ প্ৰধান আৰু প্ৰাথমিক লক্ষ্য হ'ব যে দুহেজাৰ চৌবিছৰ নিৰ্বাচনত বিজেপি দলৰ এই যিটো ৰাজনীতি এই ৰাজনীতি আৰু ভাৰতীয় সত্তাক ধ্বংস কৰাৰ তেওঁলোকে উপৰ্যপুৰি আঘাত কৰি পেলাই যেনেকৈ তেওঁলোকে বিপথে পৰিচালিত কৰিছে গোটেই ভাৰতবৰ্ষখনক সেইটো আমি পুনৰুদ্ধাৰ কৰিবৰ কাৰণে আমাৰ একমাত্ৰ লক্ষ্য হ'ল যে আমি আজি আপুনি দেখিছে যে দেশৰ আটাইবিলাক যিবিলাক বিৰোধী শক্তি আছে আটাইবিলাক দুই এটা আৰু সৰু সুৰা ক'ৰবাত ক'ৰবাত বেলেগ কথা কিন্তু আটাইবিলাক শক্তিয়ে বাৰে বাৰে গুৰুত্বপূৰ্ণ শক্তিবিলাক গুৰুত্বপূৰ্ণ শক্তিবিলাক গোট খাইছে আৰু এটা কথা নিজৰ মাজতে আলোচনা কৰিছে তেওঁলোকে চবেই কংগ্ৰেছ দলেও কৰিছে যে কোন প্ৰধানমন্ত্ৰী হ'ব কোন ক'ৰ কিমান চিট থাকিব অঁ নিজৰ শক্তি অনুযায়ী তেওঁলোকে আসন ভাগ বাটোৱাৰ কৰি ল'ব আৰু তাতো এটা ফ্লেক্সিবিলিটি এটা এৰা ধৰাৰ পৰিৱেশ এটা বা মনোভাৱ এটা চবেই লৈছে আৰু মই ভাবোঁ সেইকাৰণেই ইণ্ডিয়া এলায়েঞ্চ বৰ শক্তিশালীভাৱে একলগ হৈছে আৰু শক্তিশালীভাৱে বিজেপিক এইবাৰ কক্ষচ্যুত কৰিবৰ কাৰণে ইণ্ডিয়া এলায়েন্স সক্ষম হ'ব বুলি ভাবোঁ অসমৰ ক্ষেত্ৰত দেখা গ'ল যে বিৰোধী পক্ষই যি ধৰণে যি শক্তি বিৰোধী পক্ষ মানে আজিৰ তাৰিখত কংগ্ৰেছ কাৰণ ইউ ডি এফৰ বিৰোধী পক্ষৰ চৰিত্ৰটো একেবাৰে নোহোৱা হৈ আহিছে তেওঁলোকৰ এতিয়া কংগ্ৰেছে যি ধৰণে আচলতে বিৰোধী পক্ষৰ নেতৃত্ব ল'ব লাগিছিল বা প্ৰধান বিৰোধী শক্তি হিচাপে থিয় দিব লাগিছিল শেহতীয়া বিধানসভাত মই দেখিলোঁ যে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ছাবচিডিক বিষয়টো দহ কোটি টকাৰ ছাবচিডিৰ বিষয়টো দুদিন পিছত বিধানসভালৈ আহিছে আৰু তাকো অল ইণ্ডিয়া কংগ্ৰেছ কমিটীৰ কেন্দ্ৰীয় নেতৃত্বই তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰাৰ পিছতহে বিষয়টো বিধানসভালৈ আহিছে তেওঁলোকে প্ৰথম দুদিন বিধানসভাত বিষয়টো উপস্থাপন কৰিবলৈকে সাজু নাছিল আপুনি কি কয় নহয় চাওক আমাৰ বিৰুদ্ধে বিশেষকৈ অসম বিধানসভাত সেইটো এটা সমালোচনা আমি সন্মুখীন আমিও হৈছোঁ সমষ্টিতে এতিয়া মোক সুধিছে যে কিয় ইমান দুৰ্বল কাৰণ মানুহে এতিয়া বিচাৰিছে মানুহে বিচাৰিছে যে বিজেপিৰ এইবিলাক কাম কাজ গুৰু গোসাঁই নমনা তেওঁলোকৰ ক্ষমতাত মদগৰ্বি হৈ পেলাই তেওঁলোকে অহংকাৰত গোটেই গৰম ভাতৰ ধোঁৱাই খাই পেলাই তেওঁলোকে যেনেকুৱা ধৰণৰ উভত কৰি নাচিব ধৰিছে কাৰণ একাউণ্টেবিলিটিটো খুব ইম্পৰ্টেণ্ট আজি যিমানেই শক্তিশালী নহওক লাগিলে এজন ৰাজনীতিবিদ যিমানেই তেওঁলোক ক্ষমতা ক্ষমতাত আৰোহণ নকৰক লাগিলে কিন্তু ভৰিটো সদায় মাটিত থ'বই লাগিব আৰু মানুহৰ জবাবদিহি কৰিবই লাগিব এজন সেইকাৰণে ক্ষমতাসীন এজন ৰাজনীতি আৰু আন এজন অইন এজন সাধাৰণ ৰাজনীতিৰ বাহিৰত থকা মানুহৰ ছাল চলন ব্যৱহাৰ এইবিলাকত বহুত পাৰ্থক্য আছে আজি এনেকুৱা এটা অৱস্থা হৈছে হয় তেওঁলোকৰ ওচৰলৈ বিভিন্ন বক্ৰ উপায়েৰে সৈতে বিভিন্ন ধৰণে দুই নম্বৰ কাৰবাৰ কৰি পেলাই ক'ৰবাত চিণ্ডিকেট ক'ৰবাত আফ ফ্ৰণ্ট টকা জমা দিয়া ক'ৰবাত অমুক কৰা তমুক কৰা তেওঁলোকে টকাৰ পাহাৰ গঢ়িছে কিন্তু জনসাধাৰণটো এইবিলাক চাই আছে নহয় আৰু জনসাধাৰণ অতিষ্ঠ হৈ গৈছে আৰু জনসাধাৰণে সেইকাৰণেই বিচাৰে যে যেতিয়াই যোন মই নিজেও মন্ত্ৰী আছিলোঁ আৰু আমি এইটো কথা তেতিয়াও অনুভৱ কৰিছিলোঁ যে চাওক একেবাৰে ক্ষমতাত মতলীয়া হৈ পেলাই যিবিলাক কাম উভত গুৰে নচাৰ যিবিলাক কাম বন কৰিবলৈ আৰম্ভ কৰিছে কোনো ধৰণৰ একাউণ্টেবিলিটি নাই কোনো ধৰণৰ দায়বদ্ধতা নাই সমাজৰ প্ৰতি বা পইচা আছেই বুলিয়ে যধে মধে মাটি কিনি ক'ৰবাত কোম্পানী কৰিছে ক'ৰবাত অমুক কৰিছে আৰু এইবিলাক লুকুৱাবৰ কাৰণেও বা অলপ মানে শালীনতাবোধ কৰিব বোধটো নাই হয়তো তেওঁলোকৰ মনত এটা ভাৱ হৈছে মই আপোনাক এইখিনি কথা এইকাৰণেই কৈছোঁ হয়তো তেওঁলোকৰ মনত এটা ভাৱ হৈছে ৰাজগুৰু ডাঙৰীয়া যে তেওঁলোকে ভাবে যে মিডিয়াটো তেওঁলোকে সম্পূৰ্ণ কিনি থৈছে আৰু মিডিয়া তেওঁলোকৰ জেপত আছে গতিকে তেওঁলোকে যিমানেই যি কাম নকৰাক লাগিলে সাত খুন মাহ কাৰণ সাধাৰণ জনসাধাৰণে গম নাপাব তেওঁলোকৰ হয়তো ধাৰণা মেডিয়াৰ প্ৰসংগটো অনাৰ পূৰ্বে মই বিৰোধী পক্ষৰ প্ৰসংগটো কওঁ মই তাকে কৈছো যে সকলোৱে এইটো ভাবিব নেকি যে মেডিয়াই গোটেইখন কৰি থাকক সকলো শক্তিশালী ভূমিকা গ্ৰহণ কৰক আৰু বিৰোধী পক্ষই দুদিন তিনিদিন মনে মনে থাকিব তাৰপিছত হেঁচা দিয়াৰ পিছত বিধানসভাটো নহয় নহয় সেইটো আমাৰ দুৰ্বলতা নিশ্চয় এটা হৈছে ৰাইজে যেতিয়া কৈছে আপোনালোকে যেতিয়া কৈছে সেইবিলাক আমি শুধৰাই ল'ব লাগিব কাৰণ আমি যদি বিৰোধী দলত আছোঁ তেতিয়াহ'লে আমি একেবাৰে শক্তিশালীভাৱে আমি চৰকাৰৰ যিবিলাক হেমাহি সেইটোতো আমাৰ কাম আৰু সেই কামত যদি আমাৰ ক'ৰবাত দুৰ্বলতা আছে ক'ৰবাত যদি সুৰুঙা আছে সেইখিনি দস্তুৰ মত সেইখিনি শুধৰাই ল'ব লাগিব আৰু শক্তিশালীভাৱে আমি জঁপিয়াই পৰিব লাগিব তাত কোনো কথা নাই অভিযোগ আছে আৰু কংগ্ৰেছ মহলতো এইটো সঘনাই চৰ্চা হৈ আছে যে একাংশ কংগ্ৰেছী বিধায়ক আৰু নেতা মুখ্যমন্ত্ৰীৰ লগত খুব ঘনিষ্ঠ আৰু বহুকেইজনে মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে আচলতে কাম কাজ চলাই আছে চাওক সেইটো অভিযোগো আমি বহুতবাৰ শুনিছোঁ আৰু বহুতবাৰ মানুহেও সাধাৰণ মানুহেও কয় এটা কথা মনত ৰাখিব যে বিজেপি দলৰ কৌশল কিছুমান আছে তেওঁলোকে আমাৰ মানুহবিলাকক বা সাধাৰণ মানুহক বিভ্ৰান্ত কৰিবৰ কাৰণে কেতিয়াবা বা আমাৰ মনোবল হ্ৰাস কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ কথাবিলাক অলপ অতিৰঞ্জিত কৰি পেলাই প্ৰচাৰ কৰে কিন্তু এইটো কথাও ঠিক যে যি কাৰণেই নহওক লাগিলে অলপ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অলপ এক্সট্ৰা অ'ভাৰ ৱৰ্ক কৰে যাতে কংগ্ৰেছৰ মানুহবিলাক যাতে তেওঁ অলপ অলপ মাত বোল কৰি অলপ তেওঁলোকক কাল্টিভেট কৰি ৰাখিবলৈ চেষ্টা কৰে সেইকাৰণেই চাগে এনেকুৱা ধৰণৰ দুৰ্নাম ওলাইছে কাৰণ তেওঁ কংগ্ৰেছত দীৰ্ঘদিন থাকিল আৰু বৰ্তমানৰ যিটো কংগ্ৰেছৰ গাঁথনি এই গাঁথনিটোত তেওঁৰ মানুহ স্বাভাৱিকভাৱে থকাটো খুবেই স্বাভাৱিক কাৰণ সকলো মানুহ তেওঁৰ বন্ধু আছিল এতেকৈ তেওঁ কাল্টিভেট নতুনকৈ কৰিব নালাগে তেওঁ অলপমান নাৰ্ছিং কৰি থাকিলেই কামটো হৈ যায় আৰু সেইটো তেওঁ বৰ ভালকেই কৰিছে আচলতে এইটোৱেই খুব গুৰুত্বপূৰ্ণ কথা প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই ক'লে যে সেইটোৱেই তেওঁ খুব ভালকৈ কৰিছে যে কংগ্ৰেছ দলৰ ভিতৰত এলিমেণ্টবিলাকক উপাদানবিলাকক মানুহবিলাকক তেওঁ নাৰ্ছিং কৰি আছে বৰদলৈ ডাঙৰীয়া মই আনটা প্ৰসংগলৈ আহিব সেইটো হ'ল যে গৌৰৱ গগৈ এতিয়া কংগ্ৰেছৰ উদিত সূৰ্য ৰাইজিং ষ্টাৰ আৰু তেওঁৰ কম বয়সতেই চি ডব্লিউ চিৰ সদস্য হৈছে সংসদত যথেষ্ট তেওঁক অৱকাশ পাইছে স্ক'প পাইছে কোৱাৰ কথা কোৱাৰ স্ক'প দিয়া হৈছে তেওঁক কংগ্ৰেছ দলৰ নেতৃত্বই তেওঁক সন্মুখলৈ আনি দিছে ইছ্যুবিলাকত আৰু পলিচিৰ ক্ষেত্ৰতো তেখেতক গুৰুত্ব সহকাৰে কংগ্ৰেছ নেতৃত্বই গ্ৰহণ কৰিছে এনেকুৱা সময়ত যিটো ৰাজনীতিটো একেবাৰে স্বাভাৱিক যে যিসকল শীৰ্ষ নেতৃত্ব আছে জ্যেষ্ঠ নেতৃত্ব আছে তেওঁৰ এই অৱস্থানটোক সহজে গ্রহণ করবলে অপারক নয় রাজগুড় ডাঙরিয়া তার আগতে আপোনাক একটা কথা কম আজি চারি পাঁচ মাহর আগতে দিল্লির দিল্লির ন্যাশনাল চ্যানেলত আমার ব্যান করার হয় আমার আমি যে ব্যান করছো যে বয়কট করেছে বয়কট করার আগতে এটা চ্যানেলে মো মাতিলে আর আপনাকে জানে সেই চ্যানেলবিল যা এংকর পার্স আছে আর সবই ভাবে আর মোদী ডাঙরিয়ার টম বয় বুলি কয় হয় তেওঁ এজনে মোক সুধিলে যে কংগ্ৰেছ দলটো এশ আঠত্ৰিছ বছৰীয়া হৈ গ'ল এতিয়াটো ডাইনছৰ হৈ গ'ল এতিয়া গতিকে কোনো ধৰণৰ কংগ্ৰেছ দলটোৰ কোনো ধৰণৰ প্ৰাসংগিকাই নাই এতিয়া ভাৰতবৰ্ষত তেতিয়া মই তেওঁক এটা কথা কৈছোঁ হয় কংগ্ৰেছ দলটো ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণা এটা ৰাজনৈতিক দল এশ কোনো সন্দেহ নাই ওঠৰশ পঁচাশী চনত জন্মগ্ৰহণ কৰা কংগ্ৰেছ দল কিন্তু এটা কথা মনত ৰাখিব যে কংগ্ৰেছ দলটোৰ এটা বুৱতী নদীৰ দৰে আছে স্থবিৰ হৈ থকা নাই উদাহৰণস্বৰূপে মই সৰু কথা এটা মোৰ নিজৰ কথাই কওঁ যেতিয়া মই ষোল্ল বছৰ বয়সত কংগ্ৰেছৰ এন এছ ৱাই যোগদান কৰিছিলোঁ আৰু তাৰ আগতেও এন এছ ৱাই যোগদান কৰাৰ আগতেও মই মাৰ্ঘেৰিটাত পঢ়া শুনা কৰিছিলোঁ স্কুলত তেতিয়া মই কংগ্ৰেছৰ এন এছ ৱাই তেতিয়া অলপ জড়িত আছিলোঁ তেতিয়াই মই গুৱাহাটীলৈ পঢ়িবলৈ অহাৰ আগতে তেতিয়া আমাৰ চকুত কংগ্ৰেছৰ নেতাসকল কোন আছিলে আমাৰ শৰৎ ইন্দ্ৰ সিংহক দেখিছিলোঁ আমি হয় স্কুলীয়া অৱস্থাত মেট্ৰিক দিয়াৰ আগতেই হয় শৰৎ চন্দ্ৰ সিংক দেখিছিলোঁ সত্যসিং তেৰণক দেখিলোঁ হৰেণ তালুকদাৰক দেখিছিলোঁ তাৰপিছত সেইটো পৰ্যায়ৰ পৰা আহিলে হিতেশ্বৰ শইকীয়ে আহিলে হিৰণ্য বৰা ডাঙৰীয়া আহিলে বা এটা এটা পৰ্যায় এনেকে এনেকৈ গৈ আছে আৰু মই যেতিয়া একেবাৰে স্প মানে প্ৰত্যক্ষভাৱে যেতিয়া ৰাজনীতিত সোমালোঁ মই প্ৰথমবাৰ যেতিয়া এম এল এ আছোঁ তেতিয়া আমাৰ নেতা কোন আছিলে তৰুণ গগৈদেউৰ ডাঙৰীয়াতো আছে শৰত বৰকটিকী ডাঙৰীয়া আছে পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া আছে আমি তেতিয়া একেবাৰে মানে কম বয়সে একেবাৰে হেৰি মই প্ৰথম যেতিয়া বিধায়ক হৈছোঁ তেতিয়া খুব কম বয়সত মই বিধায়ক হৈছিলোঁ গতিকে এই যে এটা গতিশীলতা যে আছে এটা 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 প্ৰজন্ম লাহে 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 গৈ থাকে নতুন প্ৰজন্মই লয় কিন্তু দুয়োটা প্ৰজন্মৰ মাজত এটা সমিলমিল থাকে একেলগে যেন যুগলবৃন্দী এটা ফিউজন এটা থাকে আৰু সেইকাৰণে কংগ্ৰেছ অপ্ৰতিৰোদ্ধ হয় আৰু কংগ্ৰেছে সেইকাৰণে বাৰে বাৰে অতি গতিশীলতাৰ সৈতে সময়ৰ লগত খাপ খুৱাই যিখিনি সিদ্ধান্ত লয় বা যিখিনি যেনেকৈ চৰকাৰ চলায় ইয়াত সদায় অভিজ্ঞতা আৰু তেজস্বিতা এই দুয়োটাৰে এটা সদায় বেলেঞ্চ সন্তুলন থাকে আৰু সেইকাৰণে কংগ্ৰেছ দলে সদায় এনেধৰণে কাম কৰে এতিয়া তাৰ বিপৰীতে আপুনি চাওক ভালেমান ৰাজনৈতিক দলত মই এনেই নামেই ক'ব পাৰোঁ এতিয়া অসম গণ পৰিষদত আপুনি সেই নেতাবিলাক যিবিলাক আছে তেওঁলোকৰ অষ্টমিত সূৰ্যৰ দৰে নতুন প্ৰজন্মৰ তাত ভালকৈ অহা নাই তেওঁলোক তেওঁলোকো আকৰ্ষিত হোৱা নাই আজি আপুনি গৌৰৱ গগৈৰ কথা কৈছে কোনো সন্দেহ নাই যে গৌৰৱ গগৈ আমাৰ অসমৰ ভৱিষ্যত বা কংগ্ৰেছৰো ভৱিষ্যত তেওঁ এজন যোগ্য ব্যক্তি আৰু তেওঁ আৰু যোগ্য ব্যক্তিক দলে যোগ্য এটা দিছে সুবিধা আৰু তেওঁৰ মেৰিটত গৈছে এইটো কথাও ঠিক গতিকে সেয়াত একো বেয়া পাব লগা একো নাই আৰু আমিও একেলগে কাম কৰোঁ আমাৰ বয়সৰ পাৰ্থক্য হ'ব পাৰে কিন্তু আমি একেলগে কাম কৰোঁ আৰু এটা সময়ত গৌৰৱে নিশ্চয় অসমৰো দায়িত্ব ল'ব লাগিব এই বিষয়ে কোনো সন্দেহ নাই এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি উপস্থিত অসমৰ নগাঁও সমষ্টিৰ সাংসদ আৰু প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ বৰদলৈ ডাঙৰীয়া বিৰতিৰ আগত আমাৰ প্ৰসংগ আছিলে গৌৰৱ গগৈ গৌৰৱ গগৈ প্ৰসংগত আপুনি কৈছিলে যে কংগ্ৰেছ জ্যেষ্ঠ আৰু কনিষ্ঠৰ এটা সমিলমিলৰ মাজত চলে এটা সমন্বয়ত চলে কথাটো সঁচা কথা আপুনি কৈছিলে যে চৈধ্য বছৰ বয়সত যেতিয়া মই দেখিছিলোঁ তেতিয়া শৰৎ সিনহাক দেখিছিলোঁ ছত্ৰ সিং টেৰণত দেখিছিলোঁ যেতিয়া দুহেজাৰ একত যেতিয়া কংগ্ৰেছৰ বিধায়ক হৈ আহিলোঁ তেতিয়া আমাৰ তৰুণ গগৈছিলোঁ তাৰ আগতে হৈছে আপুনি ৰাইট আপুনি নাইণ্টি ছিক্সত নাইণ্টি চেভেনত নাইণ্টি ছেভেনত বাই ইলেকশ্যনত আহিছিল বাই ইলেকশ্যনত নাইণ্টি ছেভেনত যেতিয়া আহিলোঁ তেতিয়া দেখিলোঁ যে তৰুণ গগৈ বা অন্যান্য নেতৃত্বক আপুনি পাইছে কিন্তু কথাটো হ'ল গৌৰৱ গগৈ আৰু আপোনাৰ মাজত গুণগত পাৰ্থক্য আছে সময় আৰু প্ৰৱেশৰ কথাটো হ'ল যে আপুনি যেতিয়া সোমাইছে আপুনি নাইণ্টি চেভেনত বাই ইলেকশ্যনত মাৰ্ঘেইটাৰ পৰা আহিছিল আৰু তাৰপিছত টু থাউজেণ্ড ওৱানত আকৌ আহিছে আপুনিতো একেকোবে গৈ চি ডব্লিউ চি পোৱাগৈ নাই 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 পোৱা আপোনাৰ যিসকল নেতা আমি তলৰ পৰা আহি আহি কাম কৰি আহিছে তেওঁলোকেও সেই পৰ্যায় পোৱাগৈ নাই হেমপ্ৰভা শইকীয়া বাইদেউ চি ডব্লিউ চি মেম্বাৰ হৈছিলে এই অৱস্থাত গৌৰৱ গগৈ ইমান এটা শীৰ্ষ আৰু হায়েষ্ট পলিচি মেকিং বডিত যেতিয়া গুচি গৈছে তাত ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁৰ গ্ৰহণযোগ্যতা আৰু ৰাজ্যিক পৰ্যায়ৰ নেতৃত্বই তেওঁক কিমান দূৰ গ্ৰহণ কৰিছে মনস্তাত্বিকভাৱে বা মানসিকভাৱে এই কথাটোত অলপ সন্দেহ আছে আপুনি কি কয় তো মই আপোনাক প্ৰথমতে কৈছোঁ যে গৌৰৱ গগৈ এটা কথা মনত ৰাখিব লাগিব যে গৌৰৱ গগৈ হয় তেওঁৰ প্ৰয়াত দেউতাক মোৰ রাজনৈতিক গুরু তরুণ গগৈ ডাঙরিয়ার পুত্র এটা কথা মনত রাখব যেতিয়া এটা রাজনৈতিক পরিয়ালত জন্ম লাভ করে পরিবেশ একেবারে গ্রুমিংট একবারে সর্বেরপরা রাজনৈতিক জন্ম জন্মগ্রহণ করেছে দেতাকর কথা দেখিছে খুড়াকর কথা দেখিছে দেখে গ্রুমিং তো বহুত বহুত মই তো ফার্স্ট জেনারেশন পলিটিশিয়ান মূর কোনো ককা দেউতা দেউতা কোনো রাজনীতি নাছিলেই মই ফাৰ্ষ্ট জেনেৰেশ্যন পলিটিক হয় আজি মই এইটো স্থানত যেতিয়া আহিছোঁ একেবাৰে সৰুতে মই কংগ্ৰেছৰ ছাত্ৰ ইউনিয়নত যোগদান কৰিছিলোঁ আৰু মোৰ গডফাদাৰো নাছিলে কংগ্ৰেছত কিন্তু গৌৰৱ সেইফালৰ পৰা যথেষ্ট ভাগ্যৱান কাৰণ তেওঁ এনেকুৱা এটা পৰিৱেশত জন্ম কৰিছে এটা ৰাজনৈতিক পৰিয়ালত তেওঁৰ গ্ৰুমিংটো গ্ৰুমিঙৰ এটা সদায়হে আছে কিন্তু তাৰ লগতে মই এটা কথা ক'ব খুজিছোঁ যে গৌৰৱৰ নিজৰ টেলেণ্ট আছে নিজৰ নিজৰ মেৰিট আছে মেৰিট নথকা হ'লে তেওঁ এইটো পৰ্যায় কেতিয়াও পাব নোৱাৰে আৰু এটা কথা গৌৰৱৰ আৰু কেইবাটাও অসুবিধা আছে যেনে মই মাৰ্ঘেৰিটাৰ একেবাৰে খগেন বৰুৱা ছাৰৰ অসমীয়া মিডিয়াম আমাৰ যিটো কয় যে প্ৰাইমেৰী স্কুল যিটো আছে পাঠশালা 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 স্কুলত অসমীয়া মিডিয়ামত পঢ়ি পেলাই মই এপদ দুপদকৈ লাহে লাহে তিল তিলকৈ নিজৰ ৰাজনৈতিক কেৰিয়াৰ ঘূৰিছোঁ মই যেতিয়া অসমৰ কথা যেতিয়া মই দিল্লীলৈ গৈছোঁ দিল্লীত তাততো হয় আপুনি হিন্দীত ক'ব কথা নহয় ইংৰাজীত ক'ব লাগিব মই ভাবোঁ যে মই বেছ ভালকৈয়ে ইংৰাজীত গোটেই বক্তব্য ৰাখোঁ হিন্দীটো কিন্তু গৌৰৱৰ বৰ ডাঙৰ এটা সুবিধা ডাঙৰ এইকাৰণে সুবিধা যে ই গৌৰৱৰ এটা কথা মনত ৰাখিব ঊনৈছশ এসত্তৰ চনতে তৰুণ গগৈ ডাঙৰীয়া যোৰহাটৰ পৰা সাংসদ হৈ পেলাই পাৰ্লিয়ামেণ্টলৈ গৈছে আৰু গৌৰৱৰ বা গৌৰৱৰ তেওঁৰ ভগ্নে তেওঁলোকৰ জন্ম হৈছে দিল্লীত দিল্লীত ডাঙৰ দীঘল হৈছে দিল্লীত তেওঁলোকে পঢ়া শুনা কৰিছে হয় হিন্দীত বা ইংৰাজীত বা যিটো তেওঁলোকে হিন্দী ভাষাৰ লগত তেওঁলোকৰ পৰিস্থিতি এডভান্টেজ আছে যিটো এক্সপজাৰ তাৰপিছতো গৌৰৱে এইটো কথাও ঠিক যে নিজৰ নিজৰ মেৰিটত তেওঁ বিভিন্ন জেগাত গৈ পেলাই এক্সপ'জাৰ এন জি অ'ৰ ছেক্টৰৰ লগত কাম কৰিছে নিউয়ৰ্ক ইউনিভাৰ্চিটিত গৈ পঢ়া শুনা কৰিছে তেওঁৰ এক্সপজাৰটো হেড ষ্টাৰ্টটো আমাতকৈ বহুত আগত কাৰণ আমিতো একেবাৰে অজান্তি মুলুকৰ পৰা আহি তিল তিলকৈ আহি কটন কলজললৈ আহিলোঁ তাৰপিছত তাৰপিছত দিল্লীলৈ গ'লোঁ পঢ়িবলৈ গ'লোঁ নিজৰ এনেকৈ এধূপ এধূপকৈ যাওঁতে আমাৰ অলপ সময় লাগিছে গৌৰৱৰ এটা হেড ষ্টাৰ্ট এটা আছে কিন্তু নিজৰ মেৰিটত তেওঁৰ নিজৰ মেৰিটত এইটো কথা আমাক ক'বই লাগিব যে নিজৰ মেৰিট আৰু নিজৰ যিটো ৰাজনৈতিক চাতুৰ্য ৰাজনৈতিক তেওঁৰ যিটো আছে তেওঁ অতি কম বয়সতে সেইটো দেখুৱাইছে আৰু নিঃসন্দেহে গৌৰৱে যথেষ্ট দূৰলৈ যাব এই বিষয়ে কোনো সন্দেহ নাই গৌৰৱ গগৈৰ প্ৰসংগৰ জেৰেটানি মই আন এটা প্ৰসংগলৈ আহিব খুজিছোঁ সমষ্টি পুনৰ নিৰ্ধাৰণ হয় সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ লগে লগে গোটেই কংগ্ৰেছ আৰু বিজেপি দলৰ বহু নেতাৰ ৰাজনৈতিক সমীকৰণ সলনি হৈ গৈছে এইটো তেওঁলোকে উদ্দেশ্য প্ৰণীতভাৱে কৰিছে নেট সমষ্টি পুনৰ নিৰ্ধাৰণটো তেওঁলোকে বেলেগ এটা এজেণ্ডা লৈ পেলাই কৰাৰ কাৰণে হঠাৎ এইবিলাক খেলি মেলিবিলাক হ'ল এতিয়া কংগ্ৰেছ দলৰ মাজত চৰ্চা হৈ আছে যে ভূপেন বৰাৰ সমষ্টি সুগম হৈ গ'ল দেৱব্ৰত শইকীয়াৰ সমষ্টি সুগম হৈ গ'ল ৰকিবুল হুছেইনৰ সমষ্টি সুগম হৈ গ'ল লগতে কিন্তু প্ৰদ্যুৎ বৰদলৈ সমষ্টিও সুগম হৈ গ'ল কাৰণ তিনিটা তিনিটা বিধানসভা নগাঁৱৰ পৰা কলিয়াবৰৰ পৰা আনি পেলাই নগাঁৱত ভৰাই দিলেহি যিকেইটাত সংখ্যালঘু ভোট বেছি আছে আৰু সেইকেইটা ভোটেই প্ৰদ্যুৎ বৰদলৈক যথেষ্ট সহায় কৰিব এতিয়া কথাটো হ'ল আপুনি কি কয় এইটো নহয় এটা কথা মই ক'ব পাৰোঁ এইবিলাক বহুতে কোৱা মেলা কৰিছে এইটো কেতিয়াও সঁচা নহয় বা এইটো কেতিয়াও নাভাবিব যে বিজেপি দলে বা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোৰ প্ৰতি কিবা দয়া পৰৱশ হৈ কিবা বদান্যতাত তেওঁ একেবাৰে আপ্লুত হৈ পেলাই প্ৰদ্যুৎ বৰদলৈৰ সমষ্টিটো ভাল কৰি দিছে আচলতে সেইটো কথা কেতিয়াও নহয় কথাটো হ'ল যে ৰাজনীতিত তেওঁলোকে কিবা কিবি কৰোঁতে ক'ৰবাত নহয় ক'ৰবাত তেনেকুৱা মিলাবগৈ লাগে আৰু এটা কথা মই ক'ব খুজিছোঁ মই এই কথাটো বহুতে মোক কয় যে নগাঁও সমষ্টিটো বহুত ভাল হৈ গ'ল কিন্তু নগাঁও সমষ্টিটো কংগ্ৰেছৰ ভিতৰত আটাইতকৈ বেয়া সমষ্টি আছিলে লোকসভা নিৰ্বাচনত ঊনৈছশ পঁচাশী চনৰ পৰা কেতিয়াও কংগ্ৰেছৰ প্ৰাৰ্থী নগাঁও সমষ্টিত নিজিকে নিজিকে প্ৰথম আপোনাৰ বিছ বছৰ ঊনৈছশ পঁচাশীৰ পৰা ঊনৈছশ আঠান্নব্বৈ চনলৈকে আছিলে অগপ দলৰ অগপ দলৰ আপোনাৰ মুহিৰাম শইকীয়া ডাঙৰীয়া আছিলে তাৰ পিছৰ চোৱা নিৰান্নব্বৈ চনৰ পৰা দুহেজাৰ ঊনৈছ চনলৈকে বিজেপি দলৰ ৰাজেন গোহাঁইদেউ আছিলে কিন্তু তেতিয়া কংগ্ৰেছৰ কাৰণেতো কেতিয়াও সুগম নাছিলে কিন্তু মোক যেতিয়া দলে ক'লে যে তুমি নগাঁৱত খেলিব লাগিব মই গ'লোঁ বহুতে কয় যে নহয় নহয় তোমাক ঘৰুৱাবৰ কাৰণে পঠিয়াইছে সেইবিলাক এনেকুৱা ধৰণৰ অবান্তৰ এনেকুৱা ধৰণৰ কথা বহুতে কয় কিন্তু এটা কথা ঠিক ৰাজনীতিত আৰু যেতিয়া মই গ'লোঁ মোৰ দৃঢ় বিশ্বাস আছিলে যে তাত যিটো ধৰ্মীয় সমীকৰণ বুলি এটা কথা কয় যে নহয় নহয় কিন্তু মোৰ সমষ্টিটোত এটা কথা কৈছোঁ তেতিয়া জিকিব পৰাকৈ ধৰ্মীয় সমীকৰণৰ আটাইতকৈ প্ৰতিকূল আছিলে বস্তুটো সেইকাৰণেতো ৰাজেন গোহাঁই ডাঙৰীয়াক সদায় জিকি থাকে জিকি থাকিছিল কিন্তু মোৰ ক্ষেত্ৰত মই দেখিছো মোক ভোট চবেই দিছে ধৰ্মীয় সংখ্যালঘুসকলেও দিছে যাত আমাৰ নগাঁও সমষ্টিটোত এতিয়া যিটো মই আছো নগাঁও সমষ্টিটোত ধৰ্মীয় সংখ্যালঘুৰ পাৰ্চেণ্টেজ আটাইতকৈ কম আছিলে মানে অপেক্ষিকভাৱে আটাইতকৈ কম আছিলে গতিকে নিঃসন্দেহে এনেকুৱা ধৰণৰ হৈছিলে যেনো হাৰিবই হয় নে নহয় কিন্তু আজি সংখ্যালঘু সম্প্ৰদায়ৰ ভোট পাইছোঁ বা অন্যান্য বেলেগ বেলেগ ভাষা গৈছোঁ চবৰ পৰা ভোট নোপোৱা হ'লে মই মোৰ ফিফটি ওৱান পাৰ্চেণ্ট ভোট শ্বেয়াৰ কেনেকৈ হ'ব দুহেজাৰ ঊনৈছৰ নিৰ্বাচনত কথাটো হ'ল এই আপোনাৰ ফিফটি ওৱান পাৰ্চেণ্ট ভোট শ্বেয়াৰত ৰাজেন গোহাঁইৰ কণ্ট্ৰিবিউচন আছে বুলি বহুতে কয় সেইটো গোকাত মিছা কথা কাৰণ ৰাজেন গোহাঁইদেউক মই কেতিয়াবা লগ পাইছোঁ না কেতিয়াবা মই গম পাইছোঁ যে আৰু এটা কথা আজিৰ পৰিৱেশত মই এইটো এটা স্পষ্টভাৱে কৈছোঁ কোনেও কাকো সৰুৱাব নোৱাৰে কোনেও কাকো জিকাব নোৱাৰে পৰোক্ষভাৱে ক'ৰবাত আঁৰ কাপোৰৰ পৰা যে কৰি কৰি পেলাই কোনোবাই কৰে সেইটো কেতিয়াও সম্ভৱ নহয় ৰাজেন গোহাঁই দেৱাৰ কোনো ধৰণৰ অৱদান আছে বুলি অন্ততঃ মই কেতিয়াও মোৰ বোধগম্য হোৱা নাই আৰু মোৰ ওচৰত কেতিয়াও তেওঁ অহাও নাই বা কথা মই গমো পোৱা নাই এইবিলাক এনেকুৱা ধৰণৰ অৱন্তৰ কথা কয় সেই সিদ্ধান্ত সদায় ৰাইজে লয় ৰাইজে মোৰ এইটো সৌভাগ্য যে নগাঁৱৰ বি বিভিন্ন ভাষা ভাষী ধৰ্ম জাতি জনগোষ্ঠীৰ মানুহে অন্তত যিসকলে মই এইটো কথাও জানো হয়তো আগতে কংগ্ৰেছক ভোট দিয়া নাছিলে এনেকুৱা ধৰণৰ মই মানুহ পাইছোঁ যিসকলে কেতিয়াও কয় যে কংগ্ৰেছত আমি কেতিয়াও ভোট দিয়া নাই কিন্তু আপোনাক আমি ভোট দিছোঁ মই ভাবোঁ এইটো মোৰ বৰ ডাঙৰ সৌভাগ্য যে এনেকুৱা ধৰণৰ এটা এটা বৃহৎ অংশ আপুনি ভোট লাভ মই কেনেকৈ জিকিম কওক আজি অলপ বেলেগ ধৰণে হৈছে বেলেগ ধৰণে মানে এইটো নহয়

উঠাই দিব তাৰপিছত ইফালে এটা পুলৱামা কৰিব এটা কিবা কৰিব এটা ধৰ্মীয় এনেকুৱা ধৰণৰ এটা মেৰুকৰণ আৱেগিকভাৱে এনেকুৱা ধৰণৰ উদ্বুদ্ধ কৰিব গতিকে চাওক ইলেকশ্যনটো কেতিয়াও কোনেও ক'ব নোৱাৰে যে এইটো সমষ্টিত মসৃণ এইটো সমষ্টিত মসৃণ নহয় তেনেকুৱা ধৰণৰ বস্তু নহয় ৰাইজে কিন্তু সেই সিদ্ধান্ত ল'ব এইখিনিতে লৈছোঁ ক্ষণি ক্ষমাৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি উপস্থিত সাংসদ প্ৰদ্যুৎ বৰদলৈ বৰদলৈ ডাঙৰীয়া আমি পাতি আছিলোঁ নগাঁও সমষ্টিৰ কথা বিৰতিৰ পূৰ্বে নগাঁও সমষ্টি ঠিকেই দুহেজাৰ ঊনৈছত ই সাংঘাতিক ধৰণৰ প্ৰতিকূল আছিল পঁচাশী চনৰ পৰা কোনো মানুহ কংগ্ৰেছৰ জিকাই নাই একমাত্ৰ নীপেন গোস্বামী ডাঙৰীয়া অলপ সময় কাৰণে অলপ পিছৰবাৰ যেতিয়া মিড টাৰ্ম ইলেকশ্যন হ'ল হয় তেওঁ আকৌ হয় গতিকে এইটো কংগ্ৰেছ দলৰ যিটো ফাণ্ডামেণ্টেল বুলি কয় এই ফাণ্ডামেণ্টেল নগাঁও সমষ্টিত আচলতে কংগ্ৰেছৰ বাবে দূৰো আছিল কিন্তু শেহতীয়া সমষ্টি নিৰ্ধাৰণত কিছু পৰিমাণে এই ফাণ্ডামেণ্টেল সলনি হৈছে আৰু সলনি হৈ যোৱাৰ লগে লগে এটা জনৰাও উঠিছে যে নগাঁও সমষ্টিটো কংগ্ৰেছৰ কাৰণে অত্যন্ত সুবিধাজনক হ'ল বিশেষকৈ ৰাজেন গোহাঁই ডাঙৰীয়াৰ কথা বতৰাই এই কথাটো আৰু দৃঢ় কৰি পেলালে কাৰণ ৰাজেন গোহাঁই ডাঙৰীয়াই এই প্ৰচাৰটো চলাইছে যে নগাঁও সমষ্টিটো আৰু কোনোদিন বিজেপিয়ে নাপায় এনেকুৱা এটা ধৰণৰ কথা ওলাই গ'ল এতিয়া এই গোটেই জনত কংগ্ৰেছ দলৰ মাজত এটা চৰ্চা হৈছে যে গৌৰৱ গগৈক যিহেতু যেনে তেনে সংসদলৈ পঠাব লাগিব গতিকে তেওঁক নগাঁও সমষ্টিৰ পৰাই প্ৰাৰ্থিত্ব দিয়া হওক এই কথাটোত আপোনাৰ প্ৰতিক্ৰিয়া কি চাওক সেই সিদ্ধান্তটো দলে ল'ব এই কথা এটা আৰু কোনো ধৰণৰ কথা নাই হয় কিন্তু মই কৈছোৱেই গৌৰৱ আমাৰ ভৱিষ্যত গতিকে কেৱল সংখ্যালঘুৰ ভোট বিচাৰি বিচাৰি যদি গৌৰৱ যদি কেনেবাকৈ নগাঁৱলৈ আহে এই গৌৰৱৰ ভৱিষ্যতৰ সম্পৰ্কে এটা বৰ প্ৰশ্নবোধক চিন থাকিব মই ভাবোঁ এইটো কথা আৰু দুই নম্বৰ কথা হ'ল গৌৰৱে নিজৰ বলত নিজৰ মেৰিটত মোৰ দৃঢ় বিশ্বাস যে অসমৰ যিকোনো সমষ্টিতে তেওঁ জিকি যাব কাৰণ তেওঁ এইটো নিজকে এটা প্ৰতিষ্ঠা কৰিছে তেওঁৰ এটা যিটো আছে সেইটো একেবাৰে ওলাই পৰিছে গতিকে এনেকুৱা ধৰণৰ যিবিলাক কথা উলিয়াইছে মই ভাবোঁ এইটো বিৰোধী দলৰ পৰা উলিয়াইছে যাতে এটা বিভাজন হয় আৰু মোৰ কথাটো একেবাৰে স্পষ্ট দলে যি সিদ্ধান্ত লয় সেইটো সিদ্ধান্তটো মই মানিয়েই ল'ম কিন্তু মই এতিয়া হাৰে হিমজুৱে একেবাৰে মাটিয়ে বালিয়ে আকাশে পানীয়ে বতাহে মই এতিয়া নগাঁৱৰ লগত মিলি গৈছোঁ কাৰণ মই বৰ নিষ্ঠাৰে সৈতে দুহাজার উনৈশত যেটা নগাঁও পালোগ নগাঁওবাস যে মোক আঁকোৱালি ললে মোৰ দায়বদ্ধতা মোৰ মোট গোটাই সমর্পণ মনে নগাঁৱৰ স্বার্থত নগাঁও সমির মই তেনেকৈ প্ৰত্যেকটো ক্ষেত্ৰতে মই কামত আগবাঢ়িছোঁ আৰু এতিয়া মই নগাঁৱৰ ভোটাৰ স্বাভাৱিকতে নেচাৰেল চইচ হব মই মই এতিয়া মই এজন ছিটিং এম পি স্বাভাৱিকতে মই নগাঁৱৰ পৰাই যদি দলে মোক কয় যে তুমি খেলিব লাগিব আকৌ মই নগাঁৱৰ পৰাই বিচাৰিম শেষত নগাঁৱে দিব যি সিদ্ধান্ত দলে দিয়ে সেইটো আমি মানি ল দলে আপোনাক যদি নগাঁও ব্যতিৰেকে অইন সমষ্টিটো দিয়ে আপুনি গ্ৰহণ কৰিবলৈ বাধ্য কৈছোৱেই দলৰ কথা মোৰো এটা চইচ থাকিব নিশ্চয় থাকিব ৰাজনীতিটো আৰু নাথাকিলে কেনেকৈ হ'ব কংগ্ৰেছত এটা সমীকৰণ চলি আছে একাংশ নেতাই আপোনাৰ আৰু গৌৰৱৰ মাজৰ চইচটো এতিয়াও ঠিক কৰিব পৰা নাই হয় আপুনি কি কয় নহয় চাওক এনেকুৱা ধৰণৰ ঘৰৰ ভিতৰতে এনেকুৱা ধৰণৰ মানুহ থাকিবই যে এটা বিভাজন আনিবৰ কাৰণে এটা এটা নিজৰ মাজতে দনখৰিয়াল লগাবৰ কাৰণে বা তেনেকুৱা ধৰণৰ মই ভাবোঁ যে গৌৰৱ আৰু মই দুয়োজনেই খুব মেচিয়'ৰ এই এই সম্পৰ্কত আমি এই তেওঁলোকৰ ট্ৰেপত আমি ভৰি নিদিওঁ আমাৰ একমাত্ৰ উদ্দেশ্য হ'ল যে ইণ্ডিয়া এলায়েন্সৰ জৰিয়তে আমি এইবাৰ দুহেজাৰ চৌব্বিছত আমি দিল্লীৰ মস্নদত আমি বিজেপি দলৰ চৰকাৰ উৎখাত কৰি তাত কংগ্ৰেছ নেতৃতাধীন ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ স্থাপন কৰিবৰ কাৰণে আমি সকলোৱে কাম কৰিম ঐক্যবদ্ধভাৱে কাম কৰিম আৰু যেতিয়াই যিটো দৰকাৰ হয় দলৰ কাৰণে যেনেকুৱা কৌশলগতভাৱেও যেনেকৈ দৰকাৰ হয় আমি সকলোৱে সেইবিলাক কাম কৰিম গতিকে এইবিলাক কথা অমুকে হ'ব তমুক আহিব এইবিলাক এইবিলাক কথা অমূলক মই ভাবোঁ ইণ্ডিয়া এলায়েন্স ইণ্ডিয়া এলায়েন্সত আপোনাৰ সকলোবোৰ প্ৰায় বি জে ডি আৰু বি আৰ এছৰ বাহিৰে মেজৰ পাৰ্টি আটাইকেইটাই আছে কিন্তু ডিচেম্বৰৰ পিছত চেহেৰা কেনেকুৱা হ'ব মই নাজানো ইণ্ডিয়া এলায়েন্সৰ ডিচেম্বৰৰ পাছৰ অৱস্থাটোৰ পূৰ্বে মই আপোনাক এটা কথা সুধিব খুজিছোঁ আপুনি যিহেতু ছত্তিশগড় আৰু তেলেংগানাত এসপ্তাহ এসপ্তাহ সময় দলীয় কামত ব্যস্ত আছিল পাঁচ ৰাজ্যৰ নিৰ্বাচন ডিচেম্বৰত আহি আছে আৰু এই পাঁচ ৰাজ্যৰ নিৰ্বাচনত ইণ্ডিয়া এলায়েঞ্চে কি ধৰণে ফাইট কৰিব আপুনি কি ভাবে নহয় চাওক ইণ্ডিয়া এলায়েন্সত এটা কথা অলিখিতভাৱে বুজা পৰা যিটো হৈছে আজি য'ত যাৰ যিমান শক্তিশালী স্থিতি আছে উদাহৰণস্বৰূপে মই এনে কথাটো কৈছোঁ ধৰক পশ্চিমবংগত স্বাভাৱিকতে তৃণমূল কংগ্ৰেছৰ স্থিতি বৰ সবল মানে সেইটোৰ এটা উদাহৰণ দিবলৈ ক'ব খুজিছো আজি এই কথা জল জল পথ পথকৈ আৰু আপুনি যেতিয়া যাব তালৈ অকল কিবা মিডিয়া ৰিপৰ্ট হোৱা বা টি টিভিত কথা কথা নাই মই তাত গৈছোঁ যিটো কয় পাল্পেবল ফেইলিং আপুনি তাত যেতিয়া যায় আপুনি এতিয়া অনুভৱ কৰে যে মানুহে কংগ্ৰেছক বিচাৰিছে এতিয়া পাঁচখন ৰাজ্য হ'ব ৰাজস্থানত আমাৰ দুৰ্বলতাবিলাক আঁতৰাই শচীন পাইলট গেহলট ডাঙৰীয়া আমাৰ সাধাৰণতে এনেকুৱা ধৰণৰ দুৰ্বলতা কিছুমান থাকে কিন্তু সকলো ঐক্যবদ্ধ হৈ পেলাই এতিয়া ৰাজস্থানত এইটো কথা ওলাই পৰিছে যে কংগ্ৰেছে আকৌ তাত চৰকাৰ গঠন কৰিব ৰাজস্থানত ছত্তিশগড়টো যে ফ'ৰ গন কনক্লুজন তাত কোনো বিৰোধী দলৰ কোনো অৱস্থিতিয়েই নাই বিজেপি কোনো নায়েই তাত মধ্য প্ৰদেশত কমলনাথ ডাঙৰীয়াৰ নেতৃত্বত যেনেধৰণে শক্তিশালীভাৱে কংগ্ৰেছ যেনেকৈ আগবাঢ়ি গৈছে আৰু তেওঁলোকৰ মাজত আপুনি নিজেই দেখিছে প্ৰতিদিনে প্ৰতিদিনে তেওঁলোকৰ বিজেপিৰ নেতাসকলে কংগ্ৰেছত যোগদান কৰিছে উপায় নাপায় তেওঁলোকে কি কৰিছে তেওঁলোকে কেন্দ্ৰীয় মন্ত্ৰী সাতজনকৈ সাংসদ যিবিলাকে দিল্লীত থাকে মোৰ কলিগ তেওঁলোকক মাতি আনিও কণ্টেষ্ট কৰিবই লাগিব বিজয় বাৰ্গীয়ে কৈয়ে দিছে কৈ যে মোৰ ইচ্ছা নাছিল গতিকে তেওঁলোকে এইবিলাক কেনেকৈ মুখ্যমন্ত্ৰীৰ প্ৰজেক্ট কৰিব পৰা নাই ৰাজস্থানতো সেইটো হৈছে মধ্য প্ৰদেশতো সেইটো হৈছে ছত্তিশগড়তো কোনো কথাই নাই আৰু তেলেংগানা মই তেলেংগানাত গৈছিলো তেলেংগানাত আপুনি আচৰিত হ'ব তাত মানে মানুহে আৰু মইতো ভাবোঁ দক্ষিণাত্যত দক্ষিণাত্যততো বিজেপি দলৰ সঁচা কথা ক'বলৈ গ'লে কোনো স্থিতিয়ে নাইকিয়া হৈ যাব যেন লাগে হয়তো ক'ৰবাত দুটা এটা ক'ৰবাত চিন্তা তেলেংগানাত আপোনালোকৰ মূল কণ্টেণ্ডাৰ বি আৰ এছ বি আৰ এছ বি আৰ এছ হয় মই কৈছোঁ কাৰণ বি আৰ এছ এওঁলোকৰ লগত জড়িত হৈ আছিলে বা পাৰ্লিয়ামেণ্টতো বি আৰ এছে চাপৰ্ট কৰে বিজেপি দলৰ চৰকাৰক মই কৈছোঁ যে এতিয়া মূল প্ৰতিদ্বন্দ্বী সবতে কংগ্ৰেছ আৰু কংগ্ৰেছৰ যিটো এটা জোৱাৰ যিটো যিটো মানুহে যিটো যেনেকৈ আঁকোৱাই লৈছে মই আচৰিত হৈছোঁ মানুহে বিচাৰিছে এইবাৰ এটা শক্তিশালীভাৱে পৰিৱৰ্তন কৰাটো আৰু কংগ্ৰেছেও একেবাৰে খোলা মেলা মনেৰে সৈতে য'ত যাৰ স্থিতি য'ত সবল সেই তেনেকৈ তেওঁলোকে বুজা পৰা কৰি পেলাই একে সামগ্ৰিকভাৱে দেশত সকলোৱে যাতে ভোটৰ বিভাজন নহয় সেইটোৱে মূল উদ্দেশ্য বিগত গুজৰাট নিৰ্বাচনত আম আদমী পাৰ্টীয়ে এটা স্পইলাৰৰ ভূমিকা পালন কৰিলে আৰু আগন্তুক পাঁচ ৰাজ্যৰ নিৰ্বাচনত যিটো প্ৰতিচ্ছবি দেখা গৈছে এই প্ৰতিচ্ছবি অনুসৰি কংগ্ৰেছৰ অৱস্থান যথেষ্ট শক্তিশালী কিন্তু মধ্য প্ৰদেশত যদি আম আদমী পাৰ্টীয়ে এতিয়াও তেওঁলোকে বিচাৰি আছে যে আমি কিছু আসনত প্ৰতিদ্বন্দ্বিতা কৰিম ছত্তিশগড়ত আমি কিছু আসনত প্ৰতিদ্বন্দ্বিতা কৰিম ৰাজস্থানত আমি কিছু আসনত প্ৰতিদ্বন্দ্বিতা কৰিম

কিন্তু ৰাইজে এইটো কথা স্পষ্ট কৰি দিছে যে এইটো ডিচাইচিভ মেণ্ডেট হ'ব এইটোত একেবাৰে শক্তিশালীভাৱে নিৰ্ধাৰক হ'ব এই নিৰ্বাচনটোত মই নাভাবোঁ যে মধ্য প্ৰদেশত আম আদমী পাৰ্টীয়ে প্ৰাৰ্থী দিলেও তেওঁলোকে কিবা ইয়াত আমাৰ স্খলন কৰিব পাৰিব আমাৰ ভোটত বা তেনেকুৱা ধৰণৰ কাৰণ ৰাইজে এইটো সিদ্ধান্ত লৈছে ৰাইজে ৰাইজে সকলো কথা চাই থাকে আৰু সিদ্ধান্ত লৈ থাকে পশ্চিমবংগত আপোনালোকৰ আৰু অলপ কঠিন কাৰণ চি পি এমে মমতা বেনাৰ্জীৰ লগত কনটেষ্ট কৰিবই আৰু কংগ্ৰেছে চি পি এমৰ লগত এলায়েন্সটো বাদ দিব নোৱাৰে তেনেকুৱা অৱস্থাত বেংগলত ইণ্ডিয়া এলায়েন্সৰ কি হ'ব নাই বেংগলত ইণ্ডিয়া এলায়েঞ্চটো চাওক ইণ্ডিয়া এলায়েঞ্চটো গোটেই সৰ্বভাৰতীয় পৰাপক্ষত হ'ব ষ্টেটৰ এচেম্বলি ইলেকশ্যনৰ কথাটো বেলেগ ষ্টেটৰ এচেম্বলি ইলেকশ্যনত বা পঞ্চায়তৰ ইলেকশ্যনত সবেই নিজৰটো স্থিতি বঢ়াব কিন্তু মই পাৰ্লামেণ্ট ইলেকশ্যনৰ কথা কৈছোঁ লোকসভাতে বেংগলত আপোনালোকৰ দিগদাৰ হ'ব মই ভাবোঁ যে পাৰ্লিয়ামেণ্টেৰী ইলেকশ্যন কাৰণ তেওঁলোকৰ দুখন তিনিখন যিবিলাক প্ৰাথমিক মিটিং হৈ গৈছিলে আমাৰ ইণ্ডিয়া এলায়েন্সৰ তাত এইটো কথা স্পষ্ট কৰি দিছে চি পি এমেও কৈছে তৃণমূল কংগ্ৰেছেতো কৈছে কংগ্ৰেছেও কৈছে গতিকে এতিয়া এনেকুৱা ধৰণৰ বস্তুবিলাক চলি থাকিব কিন্তু পিছত গৈ পেলাই আপোনালোকে দেখিব যে ইলেকশ্যনৰ দুহেজাৰ চৌবিছৰ সৰ্বভাৰতীয় ইলেকশ্যনৰ আগে আগে চবেই এই বুজাপৰাত আহিবলৈ বাধ্য কাৰণ আমাৰ কমন এনিমি হৈছে কমন আর মোস্ট পাৱাৰফুল এনিমি হয়েছে বিজেপি গতি সেই কারণে বিজেপি কারণে। করবরণে এটা অলপ নিজৰ নিজের অলপ ঠিক করে অল শক্তিশালী নহলে তো নিজের নাইকিয়ায় হয়ে যাব এক্জিস্টেস্তুক এই ধরনের কথা কৈছে কিন্তু আলটিমেটলি ইন্ডিয়া এলায়েন্স বিশেষ করে লোকসভা নির্বাচন মই ভাব যে এটা কমন মিনিমাম প্রোগ্রেম বা কেটেবাতো জানেই আপনার আপুনি যে সাপে বাঘে চবেই এটা কমন ইণ্টাৰেষ্টত কেতিয়াবা একেলগে সহবাস কৰে আৰু সেইটো শান্তিপূৰ্ণ সহবস্থান বুলি যিটো কয় সেইটো হ'বলৈ বাধ্য ইণ্ডিয়া এলায়েঞ্চত এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি উপস্থিত সাংসদ প্ৰদ্যুৎ বৰদলৈ বৰদলৈ ডাঙৰীয়া আমি পাতি আছিলোঁ পাঁচ ৰাজ্যৰ নিৰ্বাচন ইণ্ডিয়া এলায়েন্স আৰু দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন দি পাঁচ ৰাজ্যৰ নিৰ্বাচন যেতিয়া ডিচেম্বৰত হ'ব আপোনালোকৰ হিচাপ মতে আটাইকেইখন ৰাজ্যতে কংগ্ৰেছ জিকিব ৰাজস্থান মধ্যপ্ৰদেশ ছত্তীশগড় তেলেংগানা হয় মিজোৰামতো মিজোৰামতো কংগ্ৰেছৰ সমাজ আমি ভাবিছোঁ ভাবি মিজোৰামৰ আৰু তাতো এটা ৰিজনেল পলিটিকেল পাৰ্টিৰ লগতে হ'ব হ'ব হয় এতিয়া যেতিয়া পাঁচ ৰাজ্যত আপোনালোকৰ অৱস্থান শক্তিশালী হ'ব তেতিয়া নেচাৰেলি স্বাভাৱিকভাৱেই আপোনালোকে ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব বিচাৰিব কংগ্ৰেছ দলে নেতৃত্ব বিচাৰিব এতিয়ালৈকে ইণ্ডিয়া এলায়েন্সটো বৰ্তি আছে কোনটো দলে ইয়াৰ নেতৃত্ব ল'ব এই কথাটোত কোনো ধৰণৰ খামখেয়ালি নাই কিন্তু যেতিয়া আপাৰ হেণ্ড কোনে পাব এই কথাটো লৈ ডিচেম্বৰৰ পিছত ৰাজনীতিটো বেলেগ হ'ব আপুনি কি কয় মই জনামতে বা মই যিটো গম পাইছোঁ বা আমাৰ দলীয় নেতৃত্বৰ লগত যিবিলাক কথা বতৰা পাতি পেলাই গম পাইছোঁ এতিয়া কথাটো কোন প্ৰাইম মিনিষ্টাৰ হ'ব বা কাৰ নেতৃত্বত থাকিব সেই লৈ পেলাই মুঠেও খোৱা কামোৰা এইবিলাকৰ প্ৰশ্ন নাথে মই কৈছোৱেই যাৰ য'ত যেনেকুৱা শক্তিশালী স্থিতি সমানুপাতিকভাৱে সেইটো ওলাই পৰিব আৰু সেইটো সেইটো স্বাভাৱিক এতিয়া দুহেজাৰ চৌবিছৰ নিৰ্বাচনত যেতিয়া ৰিজাল্টটো ওলাব কিছুমান কথা স্বতঃসিদ্ধভাৱে ওলাই পৰিব নহয় আজি যদি কংগ্ৰেছৰ মই কথাটো কৈছোঁ পাঁচশ তিৰাল্লিছজন লোকসভাৰ সাংসদৰ ভিতৰত যেতিয়া ইণ্ডিয়া এলায়েন্সে ধৰক মই কথা এটা মই এনেই হাইপ'টেটিকেল কথা কৈছোঁ ধৰক দুশ বা তিনিশত শাসন পালে ইণ্ডিয়া এলায়েন্সে তাত সমানুপাতিকভাৱে কাৰ কিমান সাংসদ হ'ল কাৰ কি আহিল স্বাভাৱিকতে এনেকুৱা ধৰণৰ বস্তুবিলাক আহিব আৰু দুই নম্বৰ কথা হ'ল এইটো কথা আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটী আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ আমাৰ সভাপতি খাৰ্গী ডাঙৰীয়াই স্পষ্টভাৱে কৈছে যে আমি কোন প্ৰাইম মিনিষ্টাৰ হ'ব সেই লৈ পেলাই আমি মুঠেই আমাৰ এই কম্পিটিশ্যনত আমি যোৱা নাই আমাৰ প্ৰাইমেৰী প্ৰথম আৰু প্ৰাথমিক লক্ষ্য হ'ব যে বিজেপি দলক পৰাভূত কৰাটো আৰু কোনো পধ্যেই যা যে দুহেজাৰ চৌব্বিছ চনত যাতে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব নোৱাৰে তাৰ কাৰণে সৰ্বটো প্ৰকাৰে সকলোৱে লগ লাগি পেলাই সকলো অস্ত্ৰ শস্ত্ৰ যিমান শক্তি আছে যেনেকৈ দুৰ্গতি নাশিনিয়েই দুৰ্গা দেৱীয়ে চাৰিওফালৰ পৰা শক্তি আহৰণ কৰি পেলাই এই মহিষাসুৰৰ লগত যুদ্ধ পৰাভূত কৰিছিলে তেনেধৰণে চাৰিওফালৰ পৰা ইণ্ডিয়া এয়াৰলাইনছে শক্তি আহৰণ কৰি পেলাই এই নিৰ্বাচনত অৱতীৰ্ণ হ'ব নহয় মই সেই কথাটো বুজি পালোঁ কিন্তু মই কৈছোঁ যে ডিচেম্বৰৰ পৰৱৰ্তী ছবিখন তাৰ আগতে মই আৰু এটা কথা আপোনাক কৈ লওঁ বিজেপিয়ে চব কাৰ্ড এতিয়াও খোলা নাই সেই কথাটো আপোনালোকেও অলপ চিন্তা কৰি আছে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে বিজেপিয়ে লিকাৰ গেট স্কেমৰ গোটেই তদন্তটো আধাতে বন্ধ কৰি ৰাখিছে আপুনি মন কৰিছে কিজানি অৰবিন্দ কেজৰিৱালক আজিৰ পৰা ছমাহৰ আগতেই তেওঁ গ্ৰেপ্তাৰ হ'ব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈ গৈছিল কিন্তু হঠাতে বন্ধ কৰি দিলে তেলেঙ্গানার বিএস মুখ্যমন্ত্রীর জিয়রী কবিতার বিরুদ্ধে একেটাই এলিগেশন যে কোনোবা এজন ব্যৱসায়ীৰ জৰিয়তে অরবি কেজৰিৱাললৈ ধন স্থানান্তৰ কৰিছে সেই গোচৰটোৰ তদন্ত আধাতে বন্ধ কৰি ৰখা হৈছে চৰ্চা চলিছে যে ডিচেম্বৰৰ ফলাফলৰ পিছতেই বিজেপিয়ে আন কোনো উপায় নাপালে এওঁলোক দুজনক গ্ৰেপ্তাৰ কৰিব আৰু তাৰ পিছতেই গোটেই ঘম ঘণ্ট এটা আৰম্ভ হ'ব আপুনি কি ভাবে ন বিজেপি দলেতো হাতত এপাত ত্ৰিশুল আছে ত্ৰিশুলত তেওঁলোকে চেণ্ট্ৰেল এজেঞ্চি যিবিলাক আছে ই ডি হওক ইনকাম টেক্স হওক চি বি আই চি বি আই হওক আৰু তেওঁলোকে এইটোক ৰাজনৈতিক কৌশল হিচাপে ক্ষমতা পোৱাৰ এটা কৌশল হিচাপে ব্যৱহাৰ কৰে আপোনালোকে জানে তেওঁলোকৰ গোটেই পলিচিটো কৰাপচনৰ বিৰুদ্ধে যুদ্ধ বুলি যিটো কয় এইটো একেবাৰে গোকাত মিছা কথা তেওঁলোকে যে কয় যে শূন্য সহনশীলতা কৰাপশ্যনৰ আটাইতকৈ কৰাপ্টেড মানুহবিলাকেই দেখোন গৈ পেলাই আটাইতকৈ স্কেণ্ডেলত যিবিলাক কিং পিন বুলি চিহ্নিত গোটেই মানুহবিলাক যে মুহূৰ্ততে বিজেপিৰ দলত গৈ যোগদান কৰিলে তেওঁলোক একেবাৰে খন্তেকতে ৰাতিটোৰ ভিতৰতে ধোঁৱা তুলসী পাত হৈ পৰিলে তেওঁলোকৰ বিৰুদ্ধে আৰু কোনো নাই তেওঁলোকৰ হাতখন মাফ সেইটো কিমান দিন চলিব মানুহ এইটো বুজি পায় নহয় গতিকে এই এনেকুৱা ধৰণৰ তেওঁলোকে কৌশল অৱলম্বন কৰিছেই আৰু কৰি আহিছে কিন্তু এইটো আৰু লাহে লাহে এইটো কাম নিদিয়া কৌশলত হ'ব কাৰণ মানুহে এতিয়া ভয় নোখোৱা হৈছে এতিয়া মই নাভাবোঁ যে আজি অৰবিন্দ কেজ অৰবিন্দ কেজৰিৱালক জেলত পঠিয়াই বা অইন কাৰোবাক আমাৰে কাৰোবাক জেলত পঠিয়াই তেওঁলোকে তেওঁলোকৰ এই গোটেই ক্ষমতাত তেওঁলোকে চিৰদিনৰ কাৰণে তেওঁলোকে বৰ্তাই বৰ্তাই থাকিব ন্ভৱ নহয় এইখিনিতে লৈছোঁ ক্ষণি অসমৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেৰ বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি উপস্থিত প্ৰদ্যুৎ বৰদলৈ বৰদলৈ ডাঙৰীয়া আমি অন্তিম পৰ্যায়ত উপস্থিত মই আকৌ আহিব খুজিছোঁ ইণ্ডিয়া এলায়েন্সৰ প্ৰসংগলৈ মই কৈছোঁ যে পোষ্ট ডিচেম্বৰ চিনেৰিঅ' যিটো হ'ব সেইটো হ'লে কংগ্ৰেছ এটা আত্মবিশ্বাসী হৈ উঠিব আৰু শক্তিশালী হৈ উঠিব আৰু সেই সময়ত কংগ্ৰেছে প্ৰপৰচনেটলি আসন বেছিকৈ বিচাৰিব স্বাভাৱিক মধ্যপ্ৰদেশত জিকিলোঁ ৰাজস্থানত জিকিছোঁ ছত্তিশগড়ত জিকিছোঁ কৰ্ণাটক তেলেংগানাত জিকিছোঁ গতিকে আমি এইখিনি এইখিনি চিট আমাক লাগিব সেই সময়ত যেতিয়া প্ৰপৰচনেটলি চিট যেতিয়া বাঢ়িব তেতিয়া স্বাভাৱিকভাৱেই কংগ্ৰেছ দলৰ নেতৃত্বতে ইণ্ডিয়া এলায়েন্সটো থাকিব যেনেকৈ এন ডি এ এলায়েন্সটো বিজেপিৰ নেতৃত্বত আছে যেনেকৈ ইউ পি এলায়েন্সটো কংগ্ৰেছ দলৰ নেতৃত্বত আছিল এতিয়া সেই পৰিস্থিতিত কংগ্ৰেছ দলে যেতিয়া ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে থিয় কৰাব ইণ্ডিয়া এলায়েন্সৰ বাকী ৰথী মহাৰথী মহা মমতা বেনাৰ্জী অৰবিন্দ কেজৰিৱাল নীতিশ কুমাৰ এইসকলে গ্ৰহণ কৰিব বুলি আপুনি ভাবেনে চাওক কিছুমান কেতিয়াবা স্বতঃসিদ্ধ সত্যক সকলোৱে স্বীকাৰ কৰি ল'ব লাগিব কংগ্ৰেছে যদি নিজৰ বলত নিজৰ হেৰিত যদি হয় আৰু ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ নেতা হি উইল বি এ তাত নেচারেল চাই বেঁপায় বা গ্রহণ লাগিব কিন্তু আকৌ কৈছোঁ প্রত্যেকজন আপনি যাৰ যাৰ নাম কৈছে প্ৰত্যেকজনৰে মূল প্রাথমিক লক্ষ্য হব বিজেপিক পরভূত কৰি পেলাই ইন্ডিয়া এলায়েন্স এখন সরকার গঠন কৰা নীতিশ কুমারক সোনিয়া গান্ধী রাহুল গান্ধী দায়িত্ব দিছিল ইন্ডিয়া এলায়েন্সটা গঠন করার কারণে আর নীতিশ কুমারে খুব সফলভাবে এই ইন্ডিয়া এলায়েঞ্চটো গঠন কৰিলে কিন্তু নীতিশ কুমাৰ নিজে কনভেনৰ হ'বলৈ অস্বীকাৰ কৰিলে কিয় তেওঁ কিয় কনভেনৰ হ'বলৈ অস্বীকাৰ কৰিলে সেই বস্তুটো তেওঁৰ ব্যক্তিগত সিদ্ধান্ত কিন্তু এইটো কথা মই ক'ব পাৰোঁ যে নীতিশ কুমাৰ এতিয়াও ওতঃপ্ৰোতভাৱে ইণ্ডিয়া এলায়েঞ্চ সকলোতে সকলো ডিচিশ্যন মেকিঙতে তেওঁ জড়িত হৈ আছে এন চি পি দলত যিটো শেহতীয়া বিভাজন হ'ল এই বিভাজনটোৱে ইণ্ডিয়া এলায়েন্সত কিমান দূৰ প্ৰভাৱান্বিত কৰিছে মই ভাবোঁ এইটো একো প্ৰভাৱ বিস্তাৰ নকৰে মানে ইণ্ডিয়া এলায়েঞ্চক সহায়ে কৰিব কাৰণ মই যিটো জানো যে ইয়াতো যেনেকৈ আমাৰ অসমতো জেলৰ পৰা যোৱাৰ ৰক্ষা পাবৰ কাৰণে বিজেপিৰ শৰণাপন্ন হৈছিলে তেনেকৈ মহাৰাষ্ট্ৰতো কিছুমান নেতাই বিজেপিৰ শৰণাপন্ন হৈছে কিন্তু আপুনি হয়তো দেখিব যে বিজেপিক তেওঁলোকে বিজেপিৰ বিৰুদ্ধে আটাইতকৈ বেছি কাম কৰিব ত্ৰজান হৰচ হৈ পেলাই সেই কথাটো আপোনাৰ আশাহে নকৰিলেও এটা স্বাভাৱিক শক্তি আছে নহয় আপোনাৰ হাতত এনেকুৱা কি উদাহৰণ আছে যে য'ত প্ৰজান হৰ্ষৰ নিচিনাকৈ তেওঁলোকে বিজেপিৰ ডেমেজ কৰিলে ক্ষতি কৰিলে তেনেকুৱা ধৰণৰ চলি আছে কাৰণ আগতে বিজেপিয়ে কৰে সেইটো আপুনি সদায় জানে আগতে বিজেপিয়ে কৰে কিন্তু এতিয়া যিখিনি গম পোৱা গৈছে যে বহুত বিজেপিৰ ভিতৰত থকা বহুত মানুহে কৈছে যে আপোনালোকে এইটো কৰক সেইটো কৰক ৰাজস্থানত সেইটো হৈছে অন্যান্য ষ্টেটত হৈছে দিল্লীতো হৈছে আৰু আপোনালোকেও চাই থাকক ডিচেম্বৰৰ মাজত ডিচেম্বৰৰ পাছত এনেকুৱা ধৰণৰ হ'ব হয়তো মোৰ ভাৱ হয় যে মোদী ডাঙৰীয়া বৰ অকলশৰীয়া হৈ যাব বিজেপিৰ ভিতৰত এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি আমি গম পাই থাকোঁ কাৰণ আমি যেতিয়া পাৰ্লামেণ্টৰ মজিয়াত বিশেষকৈ চেণ্ট্ৰেল হলত বহি আমাৰতো চবৰে লগতে কথা বতৰা পাতো আমি আমি এইটো নহয় যে আমি একেবাৰে অকল বিজেপিৰ লগত সদায় যুদ্ধই কৰি থাকোঁ বিজেপিৰ ভিতৰতো মোৰ মোৰ যেনেকৈ মোৰো বহুত ব্যক্তিগত বহুত ভাল বন্ধু আছে আমি ভাৱৰ আদান প্ৰদান কৰোঁ কেতিয়াবা তেওঁলোকে অফিচিয়েলি নক'লেও গম পাই থাকোঁ যেনেকৈ কংগ্ৰেছৰ কথাও তেওঁলোকে গম পাই থাকে এইটোতো এটা স্বাভাৱিক শিৱৰাজ সিং চৌহান মোদীৰ এজন শত্ৰু যোগী আদিত্যনাথ মোদীৰ আন এজন শত্ৰু এতিয়া গাডকাৰীজীও গাডকাৰীও মোদীৰ শত্ৰু কিন্তু কথাটো হ'ল শিৱৰাজ সিং চৌহানৰ যিটো অৱস্থা মধ্যপ্ৰদেশত তেওঁ একেবাৰে হাৰিবই এই কথাটো বিজেপিয়ে ইমান আগতেই কথাটো এণ্টিচিপেট কৰিলে আৰু দেখুৱাই দিলে সাতজনকৈ সাংসদ আৰু মন্ত্ৰীক তেওঁলোকে টিকেট দি পেলাই এম এল এ উঠাব খুজিছে বিধানসভাত বিধায়ক হিচাপে উঠাব খুজিছে এই কথাটো এণ্টিচিপেট কৰি ল'লে যুদ্ধ পৰাজয়ৰ কথাটো এতিয়া ইয়াত মোদীৰ কিবা ষড়যন্ত্ৰ আছে নেকি যে শিৱৰাজ সিং চৌহানক এক্সপ'জ কৰিম তেওঁক শেষ কৰি পেলাম নহয় তেনেকুৱা ধৰণৰ বৰ ডেক দেখেকে ওলাই আছে মধ্য প্ৰদেশত যেনেকে হৈছে ৰাজস্থানত সেইটো হৈছে আজি মই জানো যে বসুন্ধৰা ৰাজে ডাঙৰীয়ানী অতি অসন্তুষ্ট হৈ আছে তেওঁৰ মনত দুখ আৰু মিয়মান হৈ আছে আৰু অকল সেয়াই নহয় শেখাৱত ডাঙৰীয়া যিজন এজন কেন্দ্ৰীয় মন্ত্ৰী তেওঁ দুখত আছে গজেন্দ্ৰ সিং গজেন্দ্ৰ সিং শেখাৱত ডাঙৰীয়া তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আন এজন কেন্দ্ৰীয় মন্ত্ৰী আছে মেঘাৱাল ডাঙৰীয়া তেওঁ দুখত হৈ আছে গতিকে কিহৰ কাৰণে হৈছে এইটো তেওঁলোকে কিবা বৰ একেবাৰে ফূৰ্তিত থাকি কিবা এনেকুৱা চবেই উৎফুল্লিত হৈ থকা নাই নহয় তেওঁলোকে কিবা তাৰণাত হয়তো মনে মনে আছে বা দলীয় শৃংখলতা কেতিয়াও আমি মানি ল'ব লাগে দলীয় শৃংখলাৰ কাৰণত তেওঁলোকে হয়তো আছে কিন্তু এইবিলাক কিছুমান বস্তু মই কৈছোঁৱেই এজোপোৰা জুই আপুনি কিমান দিন ফটাকানিৰে ঢাকি ৰাখিবলৈ চেষ্টা কৰিব আৰু সেইটো এটা বহিঃপ্ৰকাশ হ'বলৈ বাধ্য সেই বহিঃপ্ৰকাশ হয়তো মই আজি আপোনাক কৈছোঁ ডিচেম্বৰত এই যে পাঁচখন ৰাজ্যৰ ৰিজাল্ট ওলোৱাৰ পিছত আপুনি দেখিব বিজেপিৰ অভ্যন্তৰতে এনেকুৱা ধৰণৰ বহিঃ প্ৰকাশ হ'ব বহুত ধন্যবাদ ডিচেম্বৰৰ নিৰ্বাচনৰ আগত আকৌ এবাৰ আপোনাক লগ পাম নিশ্চয় আৰু ডিচেম্বৰৰ নিৰ্বাচনৰ পাছতো আপোনাক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছোঁ নমস্কাৰ নমস্কাৰ ধন্যবাদ